তোমার বাবে এটি কবিতা মানহ কমল হাজরিকা। কেনে আছা তুমি, ভালে আছেনে শরীর কিংবা মন? চিনিব পারিছানে মোক? মই সেই চৰাইটো যাক এৰি থৈ আহিছিলা, যাক নিৰ্বাসন দিছিলা তোমাৰ চহৰৰ পৰা। জ্বলাই চাই কৰি চাব বিচাৰিছিলা মই ফিনিক্স হৈ নৱজন্ম লওঁ কেনেকৈ, অথবা শৰবিদ্ধ কৰি চাব বিচাৰিছিলা যে মই ভীষ্ম হওঁ কেনেকৈ। মই ভাবি অবাক হওঁ কেনেকৈ তুমি মূৰ্খতে এনেকৈ বসন্ত অনাৰ প্ৰতিশ্ৰুতি দি মোৰ পদূলিত শীত ঘন কুঁৱলি মাতিলা, অথচ এবাৰো নুসুধিলা কেনেকৈ জীয়াই আছো, কি খাইছো, যন্ত্ৰণাত চটফটাইছো, নিৰাংকুকুৰ হৈ ক্ষত বিক্ষত কৰিছো নিজেই নিজক, একো এটাই খবৰ নোলোলা। মাৰ মৃত্যুৰ সময়তো তুমি নাহিলা, কেনেকৈ তুমি ইমান নিষ্ঠুৰ হ'ব পাৰিলা? অথচ তুমি নৈ হৈ বৈ যাওঁতে সেউজ দুপাৰৰ অন্তহীন গান এটা হৈ আছিলো মই। সংগ দিছিলো প্ৰতি খৰাঙত বাৰিষাৰ দলবোৰত, তোমাৰ বুকুত মৰা প্ৰতিটো পথাৰ খুব মোৰ বুকুতো আছিল সমানে দুখৰ অথবা কল কল সুখৰ। মই তোমাক তোমাৰ দেউতাৰ দৰে ভাল পাব শিকিছিলো, তাতেই হয়তো হেৰাই গৈছিল এই প্ৰেমিক মানুহজন। তুমি নুবুজিবা, তুমি নুবুজিবা বৰফ হোৱাৰ যন্ত্ৰণা কিমান ভয়াৱহ। তুমি আহিলেই মোৰ আকাশ ভাঙি বৰষুণ নামিছিল, তোমাৰ চুলিত সেই টোপাল মুকুতা হৈ ফুৰিছিল যেন শেষ শীতৰ শেষ সমিধান, মেঘ গজালি টান পুৰাৰ টান। বুকু ভঙা কাৰোবাক সুধিবা শৰতৰ এটি আবেলিত কিদৰে পাহাৰৰ চূড়াত বেলি ভাঙে, জোন ঘাই নিৰৱতাত কিদৰে দেও পুখী উৰে। কেনে আছা তুমি, তোমাৰ যে বগা সৰু ছেমছাং মোবাইল এটা আছিল, প্ৰথম প্ৰাইভেট স্কুলত সোমাওঁতে যে মোলৈ গাখীৰৰ বগা মিঠাই আনিছিলা, বগা ৰং প্ৰিয় আছিল তোমাৰ, অথচ তুমি নিজে হালধীয়া পিন্ধিছিলা, কেঁকুৰা চুলিখিনি ষ্ট্ৰেইট কৰিব লোৱাৰ দিনাৰ পৰাই সলনি হৈছিলা। তুমি এবাৰো এটা হুমুনিয়াহ নেপেলোৱাকৈ মোক বিদায় জনাইছিলা। তোমাক লৈ কিমান অযুত সপোন আছিল, নৈখন পাৰ হোৱাৰ কথা আছিল, উজান বজাৰৰ ঘাটটোৰ পৰা জাহাজ এখন ভাড়াত লৈ বহু দূৰ দূৰণিলৈ গুচি যোৱাৰ কথা আছিল, কথা আছিল কুইক পিকত বহি পিজ্জা খোৱাৰ অথবা চিলি পনীৰ। তুমি চকুত চকুত হলেই সময় মৌন কোলাহল শূন্য সিক্ত বসন্ত, আৰু তুমি আঁতৰি গ'লেই মই ৰিক্ত কাহিনী সমাপ্ত। কুঁহিলা কোমল তোমাৰ দুভৰি তাতে চন্দ হেৰুৱা নুপুৰৰ বিনিদ্ৰ ৰজনী, মেঘে ঢকা সূৰ্যৰ পোহৰ সামৰি আঁচল শূন্য তোমাৰ দাৰত পিছলি, নাহিবা নাহিবা কাহানিও চাব, পুৰি চাই হোৱা মোৰ হাতৰ কোলাবোৰ, তুমি মাথো সপোন মোৰ অন্ধকাৰ ঘনঘোৰ। তোমাক ধন্যবাদ, তুমি মোক প্ৰেম কৰিবলৈ শিকালা, শিকালা নৈ ভাল পাব, জোনাক ভাল পাব, কিন্তু নিশিকালা, নিশিকালা বিৰহৰ যন্ত্ৰণাত স্থিৰ হৈ থাকো কেনেকৈ। তুমি মোক দেৱদাস হ'ব শিকালা, শিকালা বুকুত গজা পানী চকুলৈ কেনেকৈ নমাব লাগে, প্ৰতি ৰাতি কেনেকৈ তোমাৰ নামত উজাগৰে থাকিব লাগে। কথা দিছো নিজেই নিজক, মোৰ গাৰ ছাঁটো পৰিব নিদিওঁ তোমাৰ ওপৰত, সুখী হোৱাৰ পৰা বঞ্চিত মই চিৰদিনৰ বাবে। শৈশৱ ই যে পাহৰণিৰ গৰ্ভত, কথা দিছো চিতা সাজি শুই ৰওঁ তোমাৰ বাবে,
টিয়াই দিবা মুখ সেইদিনা যদি এদিনৰ বাবে হলেও ভাল পাইছিলা মেঘ হৈ তুমি বৰষিবা ছাই হৈ মই উটি যাম বুকুত সাৱতি তুমি তুমি লগা প্ৰতিটো টোপাল প্ৰতিটো টোপাল প্ৰতিটো টোপাল।